রাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ধুবুৰীটো নিৰ্বাচনী ব্যস্ততা। সমান্তৰালভাৱে মহামাৰী কৰোনা টংকৰ মাজতে ধুবুৰীত আনন্দৰ বতৰা। ধুবুৰীৰ কালিবাৰীৰ পৰা বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। ৰঙৰ উৎসৱ ফাকুৱা উপলক্ষে বসন্ত উৎসৱৰ বিশাল শোভাযাত্ৰা উলিওৱা হয়। এই শোভাযাত্ৰাত বিভিন্ন সাংস্কৃতিক দলৰ উপৰিও সাধাৰণ ৰাইজেও অংশগ্ৰহণ কৰে। ইপিনে ধুবুৰী ৰাজীৱ ভৱনত উদযাপিত বসন্ত উৎসৱত বিভিন্ন নৃত্য প্ৰদৰ্শন কৰি ধুমধামেৰে বসন্ত উৎসৱ পালন কৰা পৰিলক্ষিত হয়। ধুবুৰীৰ পৰা ছয়দুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে।